পুৰণিক বিদায় দি নতুন বৰ্ষ দুহেজাৰ পঁচিছ আহি গ'ল আৰু এই বৰ্ষ দুহেজাৰ পঁচিছটো হৈছে সংখ্যা নৰ সমষ্টি অৰ্থাৎ দুই যোগ শূন্য যোগ দুই যোগ পাঁচ সমান ন ইয়াৰ অৰ্থ হৈছে ন সংখ্যাই আমাক নিৰ্দেশ কৰে পূৰ্ণতা পৰিৱৰ্তন আৰু সেইবোৰ বেয়া অভ্যাস ত্যাগ কৰি কিছুমান ভাল অভ্যাস গঢ়ি তোলাৰ এক প্ৰয়াস এই বছৰটো হৈছে কিছুমান পুৰণি পেটাৰ্ণ সলনি কৰি নতুনকৈ জীৱনটো আৰম্ভণি কৰাৰ লগতে নিজৰ জীৱনত সমৃদ্ধি আৰু বিকাশ কৰাৰ সময় দুহেজাৰ পঁচিছেই হৈছে সকলোতকৈ সঠিক সময় য'ত পৰিৱৰ্তনৰ সৈতে এক সুস্থিৰ বাতাৱৰণ সৃষ্টি কৰি নিজৰ সফলতাৰ বাট মুকলি কৰাৰ তেন্তে আজি আমি আপোনালোকক এনেকুৱা অভ্যাস পাঁচটাৰ বিষয়ে ক'ম যিকেইটা যদি আপোনালোকে আজিৰ পৰাই অনুসৰণ কৰে তেন্তে দুহেজাৰ পঁচিছটো আপোনাৰ নিজৰ বৰ্গ হ'বলৈ গৈ আছে যিটো বছৰত আপুনিও আপোনাৰ মনত পুহি ৰখা সপোনবোৰ পৃথকত পৰিণত কৰিবলৈ সক্ষম হ'ব মাত্ৰ আপোনালোকলৈ আমাৰ এক অনুৰোধ এই ভিডিঅ'টো আপোনালোকে যিমান পাৰে সিমান আপোনালোকৰ বন্ধুবৰ্গ আত্মীয় স্বজন নাইবা আপোনালোকৰ প্ৰিয় মানুহকেইজনৰ লগত শ্বেয়াৰ কৰি দিব যাতে তেওঁলোকেও এই অভ্যাসকেইটাৰ যোগেদি এই বছৰটো মনে বিচৰা ধৰণে চলাব পাৰে নমস্কাৰ বন্ধুসকল মই মানস কেৱ আৰু আপোনালোকে চাই আছে আমাৰ চেনেল জ্ঞান মন্ত্ৰ যদি এতিয়ালৈকে আপোনালোকে আমাৰ চেনেল জ্ঞান মন্ত্ৰ ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে পলম নকৰি ছাবস্ক্ৰাইব কৰি থ'ব এনেকুৱা জ্ঞানবৰ্ধক ভিডিঅ' প্ৰতিদিনে পাই থাক তেন্তে বলক পুনৰ ভিডিঅ'ৰ মাজলৈ আগবাঢ়ো বন্ধুসকল দুহেজাৰ পঁচিছৰ আৰম্ভণিতে সকলো বাদ দি আহকচোন আমি এটা কথাৰ সংকল্প লওঁ যিটো হৈছে আমাৰ শৰীৰ বাকী বছৰবোৰ যি কৰিলে কৰিলেই আৰু এতিয়া সেইবোৰ বাদ দি বিশেষকৈ এই বছৰটোৰ পৰা নিজৰ শৰীৰটোক বিশেষ গুৰুত্ব দিয়ক কাৰণ শৰীৰটো হৈছে মানৱ জীৱনৰ মূল চালিকা যদি শৰীৰটোৱে ভালে নাথাকে তেন্তে ধন টকা পইচা গাড়ী আদিলৈ আপুনি কি কৰিব প্ৰথম হৈছে শৰীৰ তাৰ পাছতহে আহে বাকীবোৰ গতিকে এই বছৰটোত সকলোৱে সংকল্প লওক যে আজিৰে পৰাই শৰীৰটোৰ ওপৰত বিশেষ গুৰুত্ব দিব আৰু যত্ন ল'ব সদায় ৰাতিপুৱা সোনকালে উঠিব আৰু শুই উঠি বেলেগ নহ'লেও মাত্ৰ পাঁচ মিনিট সময় হ'লেও ব্যায়াম কৰিব বা খোজ কাঢ়িব যদি আপোনালোকৰ দৌৰিব বা জিম যাব সময় নাই তথাপিও ঘৰতে পাঁচ মিনিটৰ বাবে হ'লেও অলপ শৰীৰ চৰ্চা ব্যায়াম বা যোগাসন কৰিব চাব যে এই মাত্ৰ পাঁচ মিনিটকৈ খৰচ কৰা সময়ে আগলৈ আপোনাক কিমান বিপদ তথা বেমাৰ আজাৰৰ পৰা ৰক্ষা কৰিব লাহে লাহে এই পাঁচ মিনিটৰ অভ্যাসটো প্ৰতিদিনে শৰীৰৰ বাবে দিওঁতে কেনেকৈ আপুনি ইয়াক উপভোগ কৰিব গমেই নাপাব আৰু ই গৈ আধা ঘণ্টা বা এক ঘণ্টালৈ পৰিৱৰ্তন হৈ যাব প্ৰতিদিনে সদায় সতেজ আহাৰ খাব লগতে আপোনাৰ খাদ্যভাসৰ লগত ফল মূল শাক পাচলি আদি বেছিকৈ যোগ কৰি দিব শৰীৰটোক ক্ষতি কৰিব পৰা যিকোনো ধৰণৰ খাদ্যবস্তুৰ পৰা সদায় বিৰত থাকিব চাব যে এই সামান্যতম অভ্যাসে আপোনাৰ জীৱন কেনেদৰে পৰিৱৰ্তন কৰাব যদি আপোনালোকে স্বাস্থ্য সম্পৰ্কীয় বিতং ভিডিঅ' চাব বিচাৰে তেনেহ'লে কমেণ্টত জনাব স্বাস্থ্য সম্পৰ্কীয় এক বিতং ভিডিঅ' আমি প্ৰস্তুত কৰিবলৈ চেষ্টা কৰিম দ্বিতীয়টো গুৰুত্বপূৰ্ণ অভ্যাসৰ কথা যদি ক'বলৈ যাওঁ সেয়া হৈছে আপোনালোকৰ লক্ষ্য বা উদ্দেশ্য থিৰ কৰি ইয়াক লিখি ৰখা অৰ্থাৎ আপোনালোকৰ যিবোৰ ড্ৰিমছ বা গ'লছ আছে এই সকলোবোৰ কেৱল মনৰ ভিতৰতে ভাবি নাৰাখি ইয়াক লিখি থৈ দিয়া বন্ধু অকল আপোনালোকৰ হয়তো বহুতৰে ভিন্ন ধৰণৰ বেলেগ বেলেগ সপোন বা গ'লছ আছে কোনোবাই হয়তো ভাবি আছে এই বছৰটোত ঘৰ এটা বান্ধিম গাড়ী ল'ম নাইবা ক'ৰবাত ফুৰিবলৈ যাম ইত্যাদি ইত্যাদি আপোনালোকৰ এই সপোনবোৰ তেতিয়াহে সাৰ্থক হ'ব যেতিয়া আপোনালোকে এই গ'লছ বা ড্ৰিমছবোৰ কেৱল মনতে ভাবি নাথাকি এখন কাগজত ক্ৰম অনুসাৰে লিখি সদায় দেখাকৈ বেৰত বা টেবুলৰ সন্মুখত আঁৰি থৈ দিয়ে কাৰণ মনতে ভবাতকৈ যেতিয়া আপুনি ইয়াক লিখি থয় তেন্তে আপোনাৰ সপোন পূৰণৰ দিশে লিখাৰ দিনাই এক পাৰ্চেণ্ট হ'লেও আগবাঢ়ে লিখাৰ ফলত সপোনবোৰৰ বহিঃ প্ৰকাশ ঘটে আৰু আপোনাৰ সপোন বাস্তৱ কৰাৰ বাবে মন আৰু মগজু দুয়ো একেলগে প্ৰস্তুত হৈ পৰে ইয়াৰোপৰি ইয়াক সদায় দেখা ঠাইত আঁৰি থোৱাৰ ফলত আপোনালোক নিতৌ ইয়াৰ বাবে প্ৰস্তুত হৈ পৰে আৰু মনৰ পৰা এলাহ ভাৱ গুচি সপোন পূৰণৰ বাবে আগতকৈ অধিক ধৰণে আগবাঢ়ে লগতে আপোনাৰ আত্মশক্তি বা ছেল্ফ কনফিডেঞ্চ বৃদ্ধি হ'বলৈ ধৰে গতিকে যদি এই বছৰটো আপোনালোকৰ সপোন দি থকত পৰিণত কৰিব বিচাৰে তেন্তে এই অভ্যাসটো আজিৰ পৰাই ফ'ল' কৰক তৃতীয়তে এই বছৰৰ পৰা আপোনালোক প্ৰত্যেকেই নিজক সময় দিবলৈ শিকক এই ব্যস্ততাপূৰ্ণ যান্ত্ৰিক পৃথিৱীখনত আমি সকলোৱে একো একোটা যন্ত্ৰ হৈ পৰিছোঁ য'ত আমি নিতৌ সদায় কৰা কাম একেটাকে পুনৰ ৰিপিট বা পুনৰাবৃত্তি কৰি গৈ আছোঁ সতৰ লগত মিলি যাই থাকোঁতে তথা পৰিয়ালৰ আন সদস্য টকা পইচাৰ টেনশ্যন ঘৰুৱা বিবাদ ইত্যাদিৰ মাজত সোমাই আমি নিজকে পাহৰি পেলাইছোঁ সেইবাবে এই বছৰটোত অলপ স্বাৰ্থপৰ হৈ নিজৰ বাবে সময় উলিয়াওক আৰু নিজক সময় দিয়ক নিজক সময় দিবলৈ হ'লে সদায় ৰাতিপুৱা বা ৰাতি শোৱাৰ আগত পাঁচ মিনিট সময় অকলে মৌন হৈ চকু দুটি মুজি নিজৰ কথা ভাব যে আপুনি কেনেকুৱা আছিল আৰু সময়ৰ সতত কেনেকুৱা হৈ গ'ল আপুনি কি কৰি আছে সেয়া জানো আপোনাৰ মনে বিচৰা ধৰণে হৈছেনে নে কেৱল দায়িত্ব পূৰণৰ বাবে নিজক পাহৰি অহৰহ কেৱল যন্ত্ৰৰ দৰে কাম কৰি আছে আপোনাৰ ভাল লগা বস্তুবোৰ এতিয়া যে ভাল লগা হৈ থকা নাই সেয়া উপলব্ধি কৰক সদায় পাঁচ মিনিটকৈ হ'লেও নিজৰ লগত কথা পাতক নিজক বুজক যে প্ৰকৃততে আপুনি বিচাৰেনো কি কেতিয়াবা নিজৰ ভাল লগা কামবোৰ কৰক ভাল লগা খাদ্য খাওক নতুবা ভাল লগা ঠাইলৈ যাওক মুঠতে নিজকে সময় দিয়ক চতুৰ্থতে সময়ৰ সদ্বৱহাৰ অৰ্থাৎ টাইম মেনেজমেণ্ট এগৰাকী বিখ্যাত বিদ্যান লোকে কৈছিল যে আপুনি জীৱনত ধন টকা পইচা সা সম্পত্তি আদি সকলো হেৰাই যোৱাৰ পিছতো নিজৰ প্ৰচেষ্টা আৰু কষ্টৰ বলত পুনৰ ঘূৰাই পাবলৈ সক্ষম হ'ব কিন্তু সময় সময় এবাৰ পাৰ হৈ গ'লে তাক মৰি গ'লেও পুনৰ ঘূৰাই নাপায় যাৰ দ্বাৰা আমি বুজিব পাৰোঁ যে সময়ৰ সদায় সদব্যৱহাৰ কৰিব লাগে সদায় আজি কৰিবলগীয়া কামটো পিছলৈ ঠেলি নিদি এতিয়াই কৰি থ'ব লাগে যিয়ে সময়ৰ মূল্য বুজি ইয়াক সঠিককৈ ব্যৱহাৰ কৰিছে সিয়েই জীৱনত সফলতা লাভ কৰিছে বহুতেই ইয়াৰ সদব্যৱহাৰ নকৰি সময়ক দোষ দিয়ে কিন্তু সময়ক জানো দোষ দি কিবা লাভ আছে ই কাৰোৰে বাবে নলয় এজন বহুত ধনী মানুহে এদিনত যিমান সময় পায় এজন অত্যন্ত গৰীব লোকেও ঠিক সমানে সময় পায় মুকেশ আম্বানী শ্বাহৰুখ খানতেও আপোনাৰ মোৰ দৰে এদিনত চৌব্বিছ ঘণ্টাই পায় মাথো তেওঁলোকৰ আৰু আমাৰ সময় খৰচ কৰাৰ কৌশলবোৰ সুকীয়া সুকীয়া গতিকে যদি এই বছৰটো নিজে মনে বিচৰা ধৰণে পাৰ কৰিব বিচাৰোঁ তেন্তে সময় ক'ত কেনেকৈ দিলে ইয়াৰ অপব্যই নহ'ব আৰু কম সময়তে কেনেকৈ অধিক কাম কৰিব ইয়াৰ ওপৰত বিশেষ গুৰুত্ব দিয়ক যাৰ বাবে আপোনালোকে দিনটোত কৰিবলগীয়া কামবোৰৰ হিচাপ ৰাতিপুৱাতে উলিয়াই ল'ব আৰু কামৰ গুৰুত্ব আৰু দৰকাৰ হিচাপে ইয়াক ক্ৰম অনুযায়ী ভাগ কৰি কৰি যাব মাত্ৰ মনত ৰাখিব যে ভুলতেও সময় অদৰকাৰী বস্তুত খৰচ নকৰে যেন কাৰণ এনে কৰিলে জানিব আপোনাৰ একো কামেই সম্পূৰ্ণ হৈ নুঠে গতিকে এই বছৰটো যাতে অথলে নাযায় তাৰ বাবে সময়ৰ সদ্বৱহাৰ কৰিব আৰু যদি সময় সদ্বৱহাৰৰ কিছুমান কৌশল বা টিপছ জানিব বিচাৰে তেনেহ'লে কমেণ্ট কৰিব আমি ইয়াৰ ওপৰতো আন এক ভিডিঅ' প্ৰস্তুত কৰি কিছুমান সহজ পদ্ধতিৰ কথা ক'ম যাতে আপোনালোকে কম সময়তে অধিক কাম সম্পন্ন কৰিব পাৰে পঞ্চমতে তথা শেষত এই বছৰটোত কৰিবলগীয়া এটা অতি গুৰুত্বপূৰ্ণ অভ্যাসৰ কথা কওঁ যিটো হৈছে টকা পইচাৰ সঠিক ব্যৱহাৰ মানি মেনেজমেণ্ট এটা কথা কওঁ যে মানুহ এজন ধনী বা দুখীয়া নিজৰ উপাৰ্জনৰ পৰা নহয় অথচ তেওঁৰ খৰচ কিমান তাৰ ওপৰতহে মানুহজনৰ আৰ্থিক স্থিতি জানিব পাৰি এজন পঞ্চাছ হাজাৰ দৰমহা পোৱা মানুহৰ হাতত জমা ধন এটকাও নাথাকিব পাৰে অথচ ইয়াৰ বিপৰীতে আন এজন বিছ হেজাৰ দৰমহা পোৱা মানুহৰ লগত এক লাখৰো অধিক জমা ধন থাকিব পাৰে এনেকুৱা বহুতো উদাহৰণ আছে যে অধিক উপাৰ্জন কৰা লোকেও ধাৰত পোট গৈ থাকে আনহাতে কম উপাৰ্জনৰ মানুহেও ধাৰ নোহোৱাকৈ সুন্দৰকৈ চলি থাকে গতিকে সদায় টকা পইচাৰ সদ্বৱহাৰ কৰিবলৈ শিকক কেৱল আনক দেখুওৱাৰ বাবে যি টি বস্তু কিনাৰ পৰা বিৰত থাকক অলাগতিয়াল সামগ্ৰী কিছুমানত খৰচ কৰিবলৈ এৰক সদায় দীৰ্ঘদিনৰ বাবে ব্যৱহাৰ কৰিব পৰা বস্তু কিনাতহে বেছি গুৰুত্ব দিয়ক মাহেকত যিমান উপাৰ্জন কৰে তাৰ পৰা কিছু অংশ হ'লেও পাঁচশ এক হেজাৰ দুহেজাৰ বা যিখিনি পাৰে জমা কৰিবলৈ শিকক বেছিকৈ নোৱাৰিলেও সামান্য পৰিমাণে হ'লেও জমা কৰা অভ্যাসটি গঢ়ি লওক নিজৰ খৰচৰ ওপৰত বিশেষ চকু দিয়ক লগতে প্ৰত্যেক মাহত কৰা খৰচৰ পৰিমাণ টুকি ৰাখক আৰু আগতীয়াকৈ এটা মাহত কিমান খৰচ কৰিব তাৰ এটা সীমা বান্ধি লওক চাব যে দিনক দিনে আপোনাৰ অযথা খৰচ কমি আহিব আৰু জমা ধনৰ পৰিমাণ বৃদ্ধি হ'বলৈ ধৰিব ইয়াৰ পৰাই এই বছৰটোত আপুনি যি কিনিম বুলি ভাবিছিল বা আপোনাৰ যিটো সপোন পূৰণ কৰিম বুলি ভাবিছিল সেই সপোন পূৰণৰ দিশে বহুখিনি আগবাঢ়িম টকা পইচাৰ সঠিক ব্যৱহাৰৰ বিষয়ে আমি পৰৱৰ্তী পৰ্যায়ত এক বিতং ভিডিঅ' প্ৰস্তুত কৰিম যদি এই কথাবোৰৰ লগত আপুনি একমত তেন্তে ভিডিঅ'টি লাইক কৰিবলৈ নাপাহৰিব লগতে এই বছৰটোত আপোনালোকৰ এনেকুৱা কি সপোন পূৰণ কৰিব বিচাৰে তাক কমেণ্টত লিখিব যাতে অহা বছৰত এই ভিডিওটি পুনৰ চাই কমেণ্টটো পঢ়িব কমেন্ট আৰু জানিব পাৰে যে আপোনালোকৰ পূৰণ পূৰণ হল লগতে যদি এতিয়ালৈকে আপোনালোকে আমাৰ চেনেল জ্ঞান মন্ত্ৰ সাবস্ক্রাইব কৰা নাই তেনেহলে সাবস্ক্রাইব কৰি থব যদি নিজৰ জীৱনত জীবনত বিচাৰে লগতে আনকো ভিডিওটি শেয়ার কৰি দিব আৰু চেনেলটো সাবস্ক্রাইব কৰিবলৈ কব তেন্তে বন্ধুসকল আজিলৈ বিদায় মাগিছোঁ পুনৰ নতুন ভিডিঅ'ৰ সৈতে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে ধন্যবাদ জয় আই অসম